আমি নিমিত্ত মাত্র, নাই ধর্মতয় পালন করাই ক্রন্দন অস্ত্র মসিদি পিতৃয়ে মুখ কইছিল, হসনে মূরত হাত বুলাই দিছিল, মই মোর কানলুখনকে যেন বিশ্বাস করিব নোৱাৰিল। মই কি শুনিছো, মোর শ্রবণেন্দ্রিয় দুর্বল হয়ে পড়িছে নাকি? কিন্তু মোর মূরত বিনামেঘে বজ্রপাত হল, সিদিনারপা মই বঞ্চিত হয়ে পড়িল দৈনন্দিন পিতৃ দর্শনের, হেরুয়াই পেলাইছিল মন্দিরত প্রবেশাধিকার। পিতৃ আর রুদ্রর ভোগ রন্ধনের বাবে মূর আর আবশ্যক নহল, রুদ্রর ভোগ রন্ধন হিয়াওলির আয়োজন পিতৃ নিজ হাতে সমাপন করেছিল। ব্রহ্মমুহূর্তরপা দীপ্রহর রজনীল পিতৃদেবতা মূর দর্শনেরপা আঁতরি আছিল, মন্দিরের ভিতর আবদ্ধ রাখিছিল নিজ। কোন সচা, ধর্ম নে দেবতা, জীবন নে মৃত্যু? মই জানো সচাকই অস্পৃশ্য হয়ে গেল, অচ্যুতা, মূর এই পাপর জানো কোনো প্রায়শ্চিত্ত নাই, মই জানো সচাকই পাপ করেছো? এই প্রশ্নের উত্তর যেদিন পাইছিল সেইদিনাই মূর কোলালয় আহিছিল এটা রাতির যুগ্ম জীবনের নতুন স্বাক্ষর। কিন্তু এয়া কি, হিম শীতল দেহ, মৃত্যুশীল দৃষ্টি, হাতের আঙুঠিত চাইছিল কোলা ম্লান অনুজ্জ্বল। আমার মিলনের প্রথম রাতিত স্বামী দেবতায় মূর হাতত পিন্ধাই দিয়া সেই অনুজ্জ্বল মৃত্যু কলা তামর আঙুঠিটু, ইমান দিনে দেখি অহা উজ্জ্বল হীরার আঙুঠিটু, তেন্তে সচাকই হীরার নহয়, প্রকৃত নহয় স্বামীর স্নেহ, কৃত্রিম প্রতারণা? স্বামীর মৃতদান বুকুত খাবতি লই মই পাউলি হয়ে পড়ছিল, কান্দি কান্দি মূর্ছিত হয়ে পড়ল ধূলিত। মোক ক্ষমা করাই, মই তোর জনক নহয়, তোর সন্তান ঘাতক দেবদত্ত, খকমককে সার পাই উঠি বহিল সন্মুখত পিতৃ দেবদত্ত। আপুনি, আপুনি মোর সন্তান ঘাতক, ব্রাহ্মণ হয়ে আপুনি কেনেকৈ এই নরহত্যা পাপত লিপ্ত হল পিতৃ? মূর চকুরে জুই জ্বলিছিল, অনুমান হয়েছিল মূর অজ্ঞান অবস্থাত পিতৃ মূর সন্তানক হত্যা করে থই গল। প্রসব বেদনাত মই যেতিয়া চেতনা বিলুপ্ত হই সেই সময়তে চুরর দরে আই পিতৃ কাড়ি লই গল স্বামীর দান। তোর অনুমান সচা নহয় আই, অসূর্য স্পর্শা তোর সন্তানক ময়ো স্পর্শ করা নাই, কিন্তু তথাপিও মই তোর সন্তানের হত্যাকারী। উদরস্থিত সন্তানক লই তয় যেতিয়া তার ক্রমবর্ধমানের যত্ন লইছিলি সেই সময়তেই তয় পাইছিলি প্রচণ্ড আঘাত, সেই আঘাতেই হত্যা করে থই গল তোর সন্তান। তারপিছতো দিন বাগরি গল, নিজের সর্বস্ব হেরুয়াই মই উন্মাদিনী হয়ে পড়ছিল। দিনের পিছত দিন, রাতির পিছত রাতি, বহুত দিন বহুত রাতি অপেক্ষা করেছিল, কিন্তু স্বামী মূর ওসরই নাহিল। আশ্রম কন্যায় দুষ্যন্তর সন্তান গর্ভত লই আগুয়াই গৈছিল স্বামীর ওসরলে, সখী প্রিয়ম্বদার উপদেশ আর আশ্রম পালিতা হরিণীর সঙ্গ, পিতৃকন্যর আশীর্বাদ, কিন্তু মূর কোনো নাছিল, একো নাছিল, আছিল মাথুন পিতৃর আশীর্বাদর পরিবর্তে অভিশাপ। এদিন সন্ধিয়া অষ্টমিত সূর্যর শেষ রশ্মিকণ তেতিয়াও শেষ হয়ে যাওয়া নাই, দুচকুত সহস্র ঢল লই পিতৃদেবতা আহি মূর সন্মুখত থিয় হল, একান্তভাবে চাই রুল মূর মুখলৈ, বিস্ময়ত মই বিচলিত হয়ে পড়িল। পিতৃর চকুত চকুপানি মই তার আগে কোনোদিনই দেখা নাই, মই মৌন হয়ে রলো। হঠাৎ পিতৃর কণ্ঠরপা বই আহিল ক্রন্দন ধ্বনি, মুখ খাবটি ধরি ফেকুরি উঠিল, আই জাহ্নবী তই যাগৈ, তই যাগৈ আই, যোৱাৰ আগতে তই মোক ক্ষমা করে যা। এয়া কি পিতৃ, আপনার চকুত অশ্রুবিন্দু কিয়? মই আর রব নোৱাৰিলো, মূর দুচকুৰেও বই আহিল চকুলো, রজা চন্দ্রকান্তই তোক নিবলৈ আহিছে, তই যাগৈ আই, হতভাগ্য দেবদত্তক তহত সকলো এৰি গুচি গলি, জীবনের একমাত্র মায়ার বান্ধন তৈও আজি গুছি যাবি, যা আই যা। মূর কর্ণত অমৃত ঢালি দি তার পিছ মুহূর্ততেই যেন কোনোবাই ঢালি দিছিল হলাহল, যার শরণ সেবার কামনা করে দিনের পিছত দিন কটাইছিল, সহস্র বিনিদ্র রজনীর অস্থিরতাল অপেক্ষা করেছিল, সেই রাজপুত্রর আগমনে যেন মূর বুকুত পিন্ধি দিছিল তীব্রসর। মই নে যাও, আপনার মই পরিত্যাগ করে আঁতরি যাব নোৱাৰো পিতৃ, মূর অজ্ঞাতেই মূর মুখেরে বই আহিছিল মাথুন দুখার কথা, পিতৃর অন্তরত মূর কারণে ইমান স্নেহ সঞ্চিত হয়ে আছে বলে ময়ও আগে ভবা নাছিল। সেয়া কেনেকৈ সম্ভব হব আই, স্বামী সেবা যে নারীর একমাত্র ধর্ম, তই যাবই লাগিব। কিন্তু রই যাওয়া পিতৃ আকৌ কৈ গৈছিল, ব্রহ্মসাপ অথলে না যায় আই,
রূপজাত মোহ ক্ষণস্থায়ী, এই মোহ যদি গভীৰ নহয় তেন্তে চন্দ্ৰকান্তই ভুগিব লাগিব আজীৱন বিৰহ যন্ত্ৰণা। ইয়াৰ অৰ্থ পিতৃ, সময়ত সকলো গম পাবি আই। পিতৃদেৱদত্তক প্ৰণাম জনাই সন্ধিয়াৰ এন্ধাৰত মই আঁতৰি আহিবলৈ সাজু হৈছিলোঁ। শিৱ মন্দিৰৰ দুৱাৰদলিত আঁঠুলৈ অস্ফুট ভাষাৰে কৰুণা ভিক্ষা কৰিছিলোঁ ৰুদ্ৰৰ। কাষত আঁঠুলৈ মোৰ স্বামী আহোম ৰাজপুত্ৰ। হঠাৎ বুকু কঁপি উঠিছিল, ৰুদ্ৰই যেন আমাক আশীৰ্বাদ দিয়া নাছিল। মন্দিৰৰ ভিতৰত কাৰোবাৰ গুৰু গম্ভীৰ কণ্ঠত যেন ধ্বনিত হৈছিল বিদ্ৰূপৰ হাঁহি। মই শুনিছিলোঁ কিন্তু বিশ্বাস কৰা নাছিলোঁ। ভাবিছিলোঁ সে মিলন বিহ্বল, মনৰ দুৰ্বলতা অস্থিৰতা। সে ৰাজকাৰেং আছিল, ৰাজকাৰেঙৰ নামান্তৰ। আহোম ৰজাৰ গুপ্ত প্ৰমোদ কক্ষ অন্তেশপুৰত ৰাণী বিদ্যমান, গতিকে তাত মোৰ ঠাই কোট? চৰাইদেউ পাহাৰৰ তলত খজা দ্বিতীয় ৰাজকাৰেঙত ৰাজৰাণীৰ দৰেই বাগৰি গৈছিল মোৰ অলেহ উজাগৰি নিশা। দাস দাসী হীৰা মৰকত সকলো আছে, নাই মাথো মোৰ মনৰ জগতৰ মৰকতমণি। কেতিয়াবা এটা নিশাৰ বাবে আহোম ৰজা মোৰ ওচৰলৈ আহে, নিশাৰ অন্তৰত আকৌ আঁতৰি যায়। এই নিশাৰ সোহাগে মচি দিয়ে সতৰজনীৰ বিৰহ বেদনা, ধুই নিয়ে মনৰ ক্লান্তি অৱসাদ। কিন্তু এয়া মই কি কৰিছোঁ? মইতো ৰাজপত্নী নহয়, উপপত্নী। কাৰেঙত সতি পতিব্ৰতা ৰাণী, নাৰী হৈ নাৰীৰ প্ৰতি ইমান অন্যায় মই কেনেকৈ কৰিব পাৰিলোঁ? ৰাণীয়ে যেতিয়া জানিব যে আহোম ৰাজ উপপত্নীৰ ৰূপত মুগ্ধ, মই আৰু ভাবিব নোৱাৰিলোঁ। সতীৰ মনত আঘাত দিয়াৰ সাহস মোৰ নাই। মোক মুক্তি দিয়ক স্বৰ্গদেউ, কাৰেঙত আপোনাৰ পতিপ্ৰাণ দেৱী, সেই দেৱীৰ মনত আপুনি আঘাত নিদিব। মই এজনী সামান্য ব্ৰাহ্মণ কন্যা, সেই কথা মই জানো জাহ্নৱী, কিন্তু কোনো উপায় নাই যে তোমাৰ উপস্থিতিৰ কথা ৰাণীয়ে গম পাব। ৰাণীয়ে মাথোন জানে মই মৃগয়াৰ বাবে ৰাজধানীৰ বাহিৰত নিশা যাপন কৰিছোঁ, ৰাজ্য শাসনৰ বাবে মই ৰাজধানী এৰি আহিছোঁ। কিন্তু মইতো জানো স্বৰ্গদেউ, সতী ৰমণীৰ আগত কোনো কথাই গোপন হৈ নাথাকে। মোক মুক্তি দিয়ক প্ৰভু। অসম্ভৱ জাহ্নৱী, ৰাজ অন্তেশপুৰত মই যি পোৱা নাই সেই নোপোৱাখিনি পাইছোঁ ইয়াত তোমাৰ ওচৰত। ৰাণীয়ে মোক যি দিব পৰা নাই সেয়া দিছা তুমি। ৰাজপুত্ৰ আঁতৰি গৈছিল, তাৰপিছত আকৌ আহিছিল, গৈছিল এবাৰ দুবাৰ বহুবাৰ। মই অস্থিৰ হৈ পৰিছিলোঁ, এটা চিন্তাই মাথোন মুখ খুলি খুলি খাইছিল। মোৰ যেন অন্যায় হোৱা নাই, মই কি কৰা উচিত? এদিন নহয় বহুদিন মই মুক্তি বিচাৰিছিলোঁ, কিন্তু মুক্তি মই নাপালোঁ। আহোম ৰাজ অচল অটল, মোক মুক্তি নিদিয়ে। শেষত ৰাজপুত্ৰৰ সংকল্প শুনি মই শিয়ৰি উঠিছিলোঁ। শুনা জাহ্নৱী, তোমাৰ সকলো কথা মই বুজিছোঁ। উপপত্নী বুলি তোমাৰ যি মনৰ খেদ, সেই খেদ মই পূৰণ কৰিম। তোমাৰ গৰ্ভৰ সন্তানৰ চৰ্ত বিচাৰি তুমি অধৈৰ্য হৈ পৰিছা, আৱশ্যক হ'লে কাৰেঙৰ ৰাণীক পৰিত্যাগ কৰি তোমাক প্ৰতিষ্ঠা কৰিম ৰাজকাৰেঙত। পাত্ৰ মন্ত্ৰীৰ হকাবধা মই নামানো, ৰজা মই, বুঢ়া গোহাঁই নহয়। যদি আৱশ্যক হয় তাৰ বাবে ৰাজসিংহাসন পৰিত্যাগ কৰিবলৈ মই প্ৰস্তুত, তথাপি তোমাৰ মুক্তি অসম্ভৱ। ৰজা আঁতৰি গৈছিল, মই অস্থিৰ হৈ পৰিছিলোঁ, উদ্ভ্ৰান্ত হৈ পৰিছিলোঁ। যদি আহোম সম্ৰাটৰ কথাই সঁচা হয়, ৰাজৰাণীক পৰিত্যাগ কৰে, তেতিয়া উপায়? এজনী সামান্য নাৰীৰ বাবে দেশৰ সৰ্বনাশ মই কৰিব নোৱাৰোঁ। এদিন মাজনিশা দাস দাসী আটাইবোৰ নিদ্ৰামগ্ন, সোণৰ পালেঙত কোনোবাই যেন অসংখ্য কাঁইটে পুতি থৈছিল। শিকাতি শিকাতি হৈ মই ছটফটাই আছিলোঁ, সহস্ৰ কাঁইটৰ খোচত মোৰ শৰীৰ থকা সৰকা হৈ পৰিছিল। মোৰ যেন উশাহ বন্ধ হৈ যাব, চাৰিওফালে অন্ধকাৰ, নিমাওমা ৰাতিৰ নীৰৱতা, মোৰ বুকুৰ মাজত অস্থিৰ কঁপনি, হাত ভৰিবোৰ মোৰ দুৰ্বল হৈ পৰিছিল, ঠক ঠককৈ কঁপিছিল। মই লাহে লাহে পালেঙৰ পৰা নামি চাৰিওফালে এবাৰ দৃষ্টি বুলাই চালোঁ, নাই, কোন ক'তো সাৰে নাই। ক্ষিপ্ৰ হাতেৰে গাৰ অলংকাৰ, ৰাজৰাণীৰ সাজপাৰ সকলোবোৰ এটা এটাকৈ খুলি পেলালোঁ। তাৰপিছত এসাজ সাধাৰণ কাপোৰ গাত মেৰুৱাই লাহে লাহে উঠি আহি দুৱাৰৰ মুখত থিয় দিলোঁ। দুৱাৰ ৰক্ষকজন তেতিয়া গভীৰ নিদ্ৰাত নিমগ্ন, অতি সন্তৰ্পণে দুৱাৰৰ বাদুলি খচাৰ খুলি উন্মাদৰ দৰে দৌৰি ওলাই আহিলোঁ। মোৰ তেতিয়া অনুমান হৈছিল গুপ্ত কাৰেঙৰ দাস দাসীবোৰে যেন মোক আকৌ কাৰেঙৰ ভিতৰলৈ লৈ যাব। ৰজালৈ মনত পৰি মোৰ চকুলো বহি আহিছিল, কিন্তু থিয় হৈ কোনো কথা চিন্তা কৰাৰ সময় তেতিয়া মোৰ নাছিল। মই মাথোন ৰুদ্ৰক প্ৰাৰ্থনা কৰিছিলোঁ, ভগৱান মোক শক্তি দিয়া, সাহস দিয়া, কাৰেঙৰ দাস দাসীবোৰে যেন হাৰ নাপায়, মোৰ কাৰণে ৰাজ্যৰ ধ্বংস মাতি নানিবা প্ৰভু। ৰাজভঁৰালৰ হীৰা মুকুতা প্ৰবাল সকলোকে এৰি থৈ আঁতৰি আহিলোঁ। একোকেই অনা নহ'ল, একোকে নানিলোঁ, মাথোন লৈ আহিলোঁ গৰ্ভত ৰাজবংশৰ ভ্ৰূণ। গুপ্তৰাজ অন্তেশপুৰৰ চৌহদৰ বাহিৰত
ক্ষণে থিয় হৈ পিছলৈ উভতি চালোঁ। এটা দুৰ্বাৰ আকৰ্ষণে মোক বাৰে বাৰে পিছলৈ হাত পাউলি মাতিছিল। কোনোবাই যেন মোক চিঞৰি চিঞৰি কৈছিল, ঘূৰি আহা জাহ্নৱী, তোমাৰ অবিহনে যে মোৰ জীৱন মিছা, তোমাৰ কাৰণেই মই জীয়াই আছোঁ, মোক এৰি নাযাবা। হঠাৎ যেন পৃথিৱীখন কঁপি উঠিছিল, গছ গছনিবোৰৰ আগবোৰ অস্থিৰ হৈ কঁপিবলৈ ধৰিলে, মোৰ মূৰটো আচন্দ্ৰাই কৰি দিছিল, মই যেন মাটিত ঢলি পৰি যাম। বহুত যত্ন কৰিও মই স্থিৰেৰে ৰ'ব নোৱাৰিলোঁ, হাউলি মাতি খামুচি ধৰিলোঁ। হঠাতে কি হৈ গ'ল ক'ব নোৱাৰোঁ। মুহূৰ্তৰ ভিতৰতে শব্দকৈ গছ গছনিবোৰ উভাল খাই পৰিল। গুপ্ত অন্তঃপুৰৰ পৰা অসংখ্য মৃত্যু আৰ্তনাত ভাহি আহি মোৰ কাণত পৰিল। ডাক ডাকিবোৰে যেন চিঞৰিছে, ভগৱান ৰক্ষা কৰা। মোৰ ভাৱ হৈছিল প্ৰহৰী ৰক্ষক দল সাৰ পাইছে, সিহঁতে হয়তো গম পাইছে যে মই ৰাজ অন্তঃপুৰৰ পৰা পলাই আহিছোঁ, লগত লৈ আহিছোঁ অসংখ্য হীৰা মণি মৰকত। সিহঁতে মোক বিচাৰি হুলস্থুল লগাইছে, সিহঁত এতিয়াই ওলাই আহিব, মোৰ হাতত ধৰি আকৌ চুচৰাই টানি লৈ যাব। তাকে কৰিব নোৱাৰিলেও ৰাজ আজ্ঞাত সিহঁতৰ মৃত্যু নিশ্চিত। এই নিশ্চিত মৃত্যুৰ পৰা ৰক্ষা পাবলৈ সিহঁতে চিঞৰিছে, ভগৱানক প্ৰাৰ্থনা জনাইছে। মই থিয় হ'ব খুজিছিলোঁ, পলাবৰ যত্ন কৰিছিলোঁ, কিন্তু সকলো চেষ্টা বিফল হৈ গ'ল। থিয় হোৱাৰ লগে লগে ছিটিকি গৈ মই মাটিত উফৰি পৰিলোঁ। লগে লগে কাণতাল মৰা শব্দ এটাই হাঁহি আহি মোৰ কাণত পৰিল। মোৰ অনুমান হৈছিল সেই শব্দত মোৰ কাণৰ পৰ্দা ছিঙি যেন টুকুৰা টুকুৰ হৈ গৈছিল। মই যেন টোপনিৰ পৰাহে সাৰ পাইছিলোঁ বতাহ বৰষুণ আৰু ঢেৰেকণি। এটা ভয়ংকৰ অন্ধকাৰ দুৰ্যোগ ভৰা নিশা উত্তত ধৰি লাহে লাহে মই থিয় হৈছিলোঁ। মোৰ চাৰিওফালে অসংখ্য গছ গছনি ভাঙি ছিঙি মাটিত বাগৰি আছে। বৰষুণত সৰ্বাংগ শৰীৰ মোৰ তিতি গৈছে। পিছলৈ এবাৰ উভতি চালোঁ, একোৱেই চকুত নপৰিল, ডাঠ অন্ধকাৰ। এখন ক'লা কাপোৰেৰে যেন গোটেই পৃথিৱীখনতে কোনোবাই মেৰুৱাই থৈছে। যিখন পাহাৰৰ বুকুত এটা দুটা কেইবাটাও বসন্ত কটাই অলপ আগতে বাহিৰলৈ ওলাই আহিলোঁ, সেই পাহাৰখনো মোৰ চকুত নপৰিল। বিজুলীৰ চঞ্চল উজ্জ্বল পোহৰত দৃষ্টিয়ে যেন ঢুকি পাইছিল, পাহাৰখন ভাঙি ছিঙি মাটিত গুৰি হৈ পৰিছে। গুৰি হৈ গৈছে গুপ্তৰাজ অন্তঃপুৰ, অসংখ্য ধন শুনো গুপ্ত কাৰেঙৰ অলেখ দাস দাসীৰ শ্বাসৰুদ্ধ আত্মাই যেন চিঞৰি চিঞৰি বিচাৰিলে মুক্তিৰ পথ।